যুদ্ধৰ বাবে সাজু হৈছে সূৰ্যকুমাৰ যাদৱ। আইপিএলত মুম্বাই ইণ্ডিয়ানছ বুলিলে সততে মনলৈ অহা এখন মুখ সূৰ্যকুমাৰ যাদৱ। চলিত আইপিএলৰ মজিয়াত বৰ্তমানলৈকে তেওঁক দেখা পোৱা নাছিল যদিও অহা শনিবাৰে মেচত দেখা পোৱা যাব তেওঁক। ইতিমধ্যে ইয়াৰ বাবে সাজু হৈ উঠিছে সূৰ্যকুমাৰ। দ্ৰুতগতিৰে চলিছে অনুশীলন। 114খন মেচত সৰ্বমুঠ 2341 ৰাণ কৰিবলৈ সক্ষম হোৱা এইজন বেটছমেনে নতুন ৰণকৌশলেৰে শনিবাৰে নামিব খেলপথাৰত। বৃহস্পতিবাৰে এক বিবৃতিযোগে মুম্বাইৰ অধিনায়ক ৰোহিত শৰ্মাই জনালে এই বাৰ্তা। বিগত মাহত আঙুলিত আঘাত পোৱাৰ বাবে শ্ৰীলংকাৰ বিৰুদ্ধে অনুষ্ঠিত T20 আৰু টেষ্ট ছিৰিজৰ পৰাও বিৰত আছিল তেওঁ। এক প্ৰকাৰে ৱেষ্ট ইণ্ডিজ ভ্ৰমণতে শেষবাৰৰ বাবে হাতত বেট লোৱা দেখা গৈছিল সূৰ্যকুমাৰক। ইতিমধ্যে দিল্লী কেপিটেলছৰ বিৰুদ্ধে প্ৰথমখন মেচত জয়লাভ কৰি নিজৰ অভিযান অব্যাহত ৰাখিছে ৰোহিত বাহিনীয়ে। দৰ্শকৰ উৎকণ্ঠাৰ অন্ত পেলাই ৰোহিত বাহিনীত পুনৰ যোগ হ'ব সূৰ্যকুমাৰ। উল্লেখনীয় যে মুম্বাই টীমৰ 4জন ৰিটেনাৰৰ ভিতৰত সূৰ্যকুমাৰো এজন। 16 কোটিৰে ৰোহিত শৰ্মা, 12 কোটিৰে যশপ্ৰীত বুমৰাহ, 6 কোটিৰে কাইৰণ পুলাৰ্ড আৰু 8 কোটি টকাৰে সূৰ্যকুমাৰক ৰিটেইন কৰিছিল দলটোৱে। আগন্তুক মেচত দৰ্শকৰ দৃষ্টি নিবদ্ধ থাকিব সূৰ্যৰ বেটৰ ওপৰত। সূৰ্যই দৰ্শকক কিদৰে মনোৰঞ্জিত কৰে সেয়া হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।